হাই ফ্ৰেণ্ডছ, ঘৰৰ ওচৰতে এখন ফুটবল খেল চলি আছে। ভাবিছিলোঁ এই ফুটবল খেলখনক লৈ এটি ব্লগ বনাম, পিছে মাইণ্ডটো চেঞ্জ কৰিলোঁ। চেঞ্জ কৰি সিদ্ধান্ত ল'লোঁ যে এটি কবিতাকে ৰচনা কৰিম এই ফুটবল খেলখনক লৈ। ফুটবল খেলখন হ'ল এদিনীয়া, কিন্তু আনবুট মানে সাধাৰণতে লোকেলবিলাকে খেলে, ইমান হাই লেভেলৰ প্লেয়াৰ ইয়াত নাহে। চ' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনাৰ এই কবিতাটি ভাল লাগিব। চ' আপুনি যদি কবিতা ভাল পায় তেনেহ'লে এই কবিতাটি আপোনাৰ কাৰণে। চাই থাকক জে বি ছবি। ঐশ বল খেলা বা যাং মানে বলা ফুটবল খেলিবলৈ যাওঁ। লেটছ গো টু প্লে ফুটবল, প্ৰেক্টিচ নাই, নো প্ৰব্লেম, খালী ভৰিৰেহে খেলিব লাগে। ওকে ভাই, লেটছ গো টু দ্য ফিল্ড। পিছে জইন ফিজ ন কিমান? 500 টকা। প্ৰাইজ ন কি? ফাৰ্ষ্ট প্ৰাইজ 10 কেজি ব্ৰইলাৰ, আৰু ছেকেণ্ড প্ৰাইজ 7 কেজি ব্ৰইলাৰ, লগত আছে মছলা। বোলা বোলা, দেৰি হৈছে, ধেই ৰ, ৰাইডা দি অহা নাই, বাট চাই চাই লাভ নাই। সি সদায় জইন কৰাৰ অন্ততহে আহিব টকা খৰচ হ'ব বুলি। পিছে এতিয়া কথা পাতি থাকিবি নে যাত্ৰা কৰিবি? অ'কে বাবা, বোলা বোলা, লেটছ গো টু দ্য ফিল্ড। বা মানুহ দেখোন বহুত আহিছে, আইতা আৰু নাতিয়েও আহিছে, কাক বা ছাপৰ্ট কৰে। ভালেই লাগিছে দেই, আমাৰে আই বাই হাঁহি হাঁহি খেল চাইছে। বাহ, কমিটিৰ ঘৰটো ধুনীয়াকৈ সজাইছে, মিউজিক ছিষ্টেমো আছে, ইমান ছাউণ্ড, বাঁহৰ তলৰ মহ টিকিব নোৱাৰি গুচিহে যাব যেন এতিয়া। আইচক্ৰীম ৱালা চাঞ্চত মাৰিছে ডান্স, ঘটিছে টকা, আমাৰ মাইনাসকলে শুহি শুহি খাব আইচক্ৰীম, লব খেলৰ মজা। আমাৰ ভাইটি নিচানখন লৈ মাৰিছে দৌৰ, লাইনমেন হয় সি আজিৰ খেলৰ, মাজে সময়ে গালিও খাইছে পাব্লিকৰ পৰা, ধেই ভ্ৰক্ষেপে নকৰে পাব্লিকৰ কথা। মাজত হোৱা আমাৰ আন এজন ভাইটি দৌৰিছে বেচাৰা প্ৰখৰ ৰদত, ফুটবলৰ পাগল যে সি। এইয়া আন এজন ভাইটি, সিও দৌৰিছে নিচান লৈ, এই খেলৰে আন এজন লাইনমেন, সিও দৌৰিছে প্ৰখৰ ৰদত। আমাৰ এই ভাইটি দুজন আকৌ দোকানকে ষ্টেডিয়াম বনাই লৈছে যে বহি, উঠিবকে পাহৰি চাইছে খেল ইয়াতেই বহি। যদি ভাল লাগিছে কবিতাটি, প্লিজ মোৰ চেনেল জে বি শ্ব'ল ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, যদিহে আপুনি এতিয়ালৈকে মোৰ চেনেল জে বি শ্ব'ল ছাবস্ক্ৰাইব কৰা নাই। চ' ফ্ৰেণ্ডছ, এনেকৈ চাই থাকক জে বি শ্ব'ল। থেংক ইউ ছ' মাছ ফৰ ৱাচিং জে বি শ্ব'ল ফ্ৰেণ্ডছ। থেংক ইউ থেংক ইউ থেংক ইউ।